Hello students, let's do some more activities from lesson 3, A Brief General. Activity 4. Rearrange the words to make sentences. Rearrange mane punor khujwa the words shabdobor to make sentences. Bakko banabole. Tamane tolor e bakko bilak kot shabdobilak ulot palot ke diya ase etu hojai likhibo lage. First ki dise? The king huge sums of money to pay head. Second, king presented the Lachit sword with a. See, the king Lachit called chamber to his. D, chamber rushed into an attendant the royal. E, the a brave general needed king. Itya, khobto bilak ulat palat ke diya sa prottek to sentence or itu arrange kori likhi bolage. Activity 5A. Read aloud the two sentences. Aloud mane jurere ba jorkoi. Bakko duta jorkoi porha. Chakradhar Singh was brave. He was a brave king. Notice, N O N O T I C E T S. Notice where the D E S D C R I cry B I N G being describing word brave is placed. Notice likha kora. The describing word mane bornanamulok shabda. Placed mane rakha ba sthan. To ki koise je brave. A describing word ba bornanamulok shabda tu কত রখা হৈছে বা কত ব্যৱহৃত হৈছে লক্ষ্য কৰা ইন দ্য ফার্স্ট সেন্টেন্স প্ৰথম বাক্যটোত ইট ইজ প্লেসড আফটাৰ ওয়াজ এটো ওয়াজৰ পিছফালে লিখা হৈছে হয় নাই ব্ৰেভৰ আগত ওয়াজ আছে তো ওয়াজৰ পিছফালে ব্ৰেভ লিখা হৈছে ইন দ্য সেকেন্ড সেন্টেন্স দ্বিতীয় বাক্যটোত ইট ইজ প্লেসড এটো ৰখা হৈছে বিফোর দ্য নেমিং ওয়ার্ড এটা নেমিং ওয়ার্ডৰ আগত কিং কিং হৈছে এটা নেমিং ওয়ার্ড কিং মানে কি বুজাইছে ৰজা বুজাইছে নে এটো নাম বুজোৱা এটা শব্দ সেইকাৰণে এইটো নেমিং ওয়ার্ড তো তাৰ আগত ব্যৱহৃত হৈছে মেনি ডিস্ক্রাইবিং ওয়ার্ডস ক্যান বি প্লেসড ইন বোথ দিস প্লেসেস মেনি ডিস্ক্রাইবিং ওয়ার্ডস বহুতো বৰ্ণনামূলক শব্দ ক্যান বি প্লেসড এনেকৈ ৰাখিব পাৰি ইন বোথ দিস প্লেসেস বি অ' টি এইচ বোথ বোথ মানে দুয়োটা দেই এনেকুৱা ধৰণে দুয়োটা জাগাতে বা স্থানতে আমি ডিস্ক্রাইবিং ওয়ার্ডবিলাক লিখিব পাৰোঁ বা ব্যৱহাৰ কৰিব পাৰোঁ Now, activity 5B. Read the sentences about Lachit Borphukan. Lachit Borphukan or bikhoye ei sentence to porha. Lachit Borphukan was brave. Now, write another sentence about him using the word brave. Etia, write another sentence. Aru eta onno eta bakko likha. Another mane onno. Onno eta bakko likha about bikhoye him, teor bikhoye. Using the word brave, brave শব্দটো ব্যৱহাৰ কৰি এতিয়া ইয়াতে যেনেকৈ দিছে চক্ৰধ্বজ সিংহ ৱাজ ব্ৰেভ হি ৱাজ এ ব্ৰেভ কিং ঠিক তেনেকৈ ইয়াতে দিছে লাচিত বৰফুকন ৱাজ ব্ৰেভ তাৰপিছত লাচিত বৰফুকনৰ বিষয়ে আৰু এটা কি ব্ৰেভ ব্যৱহাৰ কৰি কি শব্দ লিখি কি বাক্য বা চেণ্টেঞ্চ লিখিব পাৰিবা সেইটো লিখিব লাগিব ইয়াতে এক্টিভিটি 6 মিতা ৱাজ টু ক্লাইম্ব এ ট্ৰী মিতাই এজোপা গছ বগাবলৈ চেষ্টা কৰিছে বাট শ্বি ইজ আফ্ৰেইড A F of R A I D read afraid afraid মানে ভয় খোৱা look at the pictures ছবি বৰ লৈছোৱা below তলৰ they show এইবোৰে দেখুৱাইছে show মানে দেখুৱা how কেনেকৈ Mita is learning L E A R N learn learn মানে শিকা আৰু learning I N G learning learning মানে হৈছে শিকি আছে to climb a tree এইবিলাকে দেখুৱাইছে কেনেকৈ মিতাই গছজোপা বগাবলৈ শিকিছে দেখিছা এবাৰ তলৰখিনি চাওঁ নাও চুজ দ্য কাৰেক্ট চেণ্টেঞ্চ ফ্ৰম দ্য বক্স বিলো এণ্ড ৰাইট আণ্ডাৰ ইচ পিকচাৰ নাও এতিয়া চুজ দ্য কাৰেক্ট চেণ্টেঞ্চ শুদ্ধ বাক্যটো বাছি উলিওৱা মানে বাছি উলিওৱা চুজ কৰা মানে বাছি উলিওৱা ফ্ৰম দ্য বক্স বিলো তলৰ বাকচৰ পৰা এণ্ড ৰাইট আণ্ডাৰ ইচ পিকচাৰ আৰু প্ৰত্যেকটো ছবিৰ তলে তলে লিখা এতিয়া ফাৰ্ষ্ট চেণ্টেঞ্চ কি দিছে আমি চাই লওঁ হাৰ ফাদাৰ ইজ শ্বোৱিং হাৰ হাউ টু ক্লাইম দ্য ট্ৰী হাৰ ফাদাৰ তাইৰ দেউতাই ইজ শ্বোৱিং হাৰ তাইক দেখুৱাই আছে হাউ টু ক্লাইম কেনেকৈ হাউ টু ক্লাইম দ্য ট্ৰী কেনেকৈ গছজোপা বগাব লাগে ঠিক আছে ইয়াতে পিকচাৰত কোনটো পিকচাৰ দেখিছে তাইৰ দেউতাই সহায় কৰিছে উঠিবলৈ সেই তাতে লিখিব লাগিব টু নম্বৰ মিতা হেজ ব্ৰেভলি ক্লাইম দ্য ট্ৰী মিতাই ব্ৰেভলি বৰ সাহসেৰে ক্লাইম দ্য ট্ৰী
গছজোপা বগাইছে ঠিক আছে এতিয়া কোনটো ছবিত মিতাই সাহসেৰে বগাইছে চাব লাগিব আৰু এই চেণ্টেন্সটো সেনেকুৱা খালী ঠাইত লিখিব লাগিব কোনটো তোমালোকে নিজে চাই লবা থ্ৰী নাম্বাৰ মিতা ইজ ট্ৰাইং টু ক্লাইম্ব আ ট্ৰী মিতাই গছজোপা বগাবলৈ চেষ্টা কৰিছে ফ'ৰ নাম্বাৰ বাট শ্বি ইজ আফ্ৰেইড টু ক্লাইম্ব ইট কিন্তু তাই এইটো বগাবলৈ ভয় খাইছে এতিয়া এই বাক্যবিলাক তোমালোকে ছবিবোৰ চোৱা ছবিবোৰ চাই পেলাই কোনটো ছবিৰ তলত কোনটো চেণ্টেন্স ইয়াৰে লিখিব লাগিব তোমালোকে চাই ল'বা Answers of activity 4 A. The king had to pay a huge sums of money. B. The king presented Lachit with a sword. C. The king called Lachit to his chamber. D. An attendant rushed into the royal chamber. E. The king needed a brave general. Answer of activity 5B. Lachit Borphukan was a brave general. Answers of activity 6. Mita is trying to climb a tree, but she is afraid to climb it. Her father is showing her how to climb the tree. Mita has bravely climbed the tree. Students, we will do some more activities in the next class. Thank you.